মদ খাই পেলাই আমাৰ নিজৰ চাইডত মাৰি দিছে। আপুনি কোনখন আছিলে? মই বলেখনত আছিলোঁ। বলেখন নাম্বাৰ কৈ দিম, বলেখন নাম্বাৰটো আপোনাৰ 05C4320। আপুনি ক'ৰ পৰা ক'লৈ আহিছিলে? মই আপোনাৰ বনগাঁৱৰ পৰা আহিছিলোঁ, এই আপোনাৰ হেৰিলে এইডোখৰ কুৰাবাহিলে। আপোনাৰ নামটো দিছিল? মোৰ নাম শিৱ বৰা। অঁ হয়, মদ খাই পেলাই আমাৰ নিজৰ চাইডত মাৰি দিছে। আপুনি কোনখন আছিলে? মই বলেখনত আছিলোঁ। বলেখন নাম্বাৰ কৈ দিম, বলেখন নাম্বাৰটো আপোনাৰ 05C4320। আপুনি ক'ৰ পৰা ক'লৈ আহিছিলে? মই আপোনাৰ বনগাঁৱৰ পৰা আহিছিলোঁ, এই আপোনাৰ হেৰিলে এইডোখৰ কুৰাবাহিলে। আপোনাৰ নামটো দিছিল? মোৰ নাম শিৱ বৰা। অঁ হয়, আইছে আইছে।